আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো গোলাপ শইকীয়াই। এতিয়া প্ৰধান বাতৰিত আছে, প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ অহোপুৰুষাৰ্থৰ ফলতে সন্ত্ৰাসবাদৰ বিৰুদ্ধে সমগ্ৰ বিশ্বতে জনমত সৃষ্টি কৰাটো সম্ভৱ হৈ উঠা বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। মেঘালয়ৰ দক্ষিণ তুৰা আৰু ৰাণীকৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ সামৰণি। ওদালগুৰি জিলাত গলন্দী নদীৰ বাঢ়নী পানীৰ ফলত এজন লোকৰ মৃত্যু, বিস্তৃত অঞ্চল প্লাবিত। ইণ্ডোনেছিয়াৰ জাকাৰ্টাত চলি থকা অষ্টাদশ এছিয়ান গেমছত এতিয়ালৈকে ভাৰতৰ দুটা সোণৰ, এটা ৰূপৰ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন। আৰু নটিংহামত চলি থকা ইংলেণ্ডৰ বিৰুদ্ধে তৃতীয়খন ক্ৰিকেট টেষ্টত ভাৰত শক্তিশালী স্থিতিত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ অহোপুৰুষাৰ্থৰ বাবে সন্ত্ৰাসবাদৰ বিৰুদ্ধে সমগ্ৰ বিশ্বতে জনমত সৃষ্টি হয়। আজি নতুন দিল্লীত প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীলৈ শ্ৰদ্ধা নিবেদন কৰাৰ উদ্দেশ্যে আয়োজিত এখন সৰ্বদলীয় প্ৰাৰ্থনা সভাত ভাষণ দি মোদীয়ে এইদৰে কয়। তেওঁ কয় যে কাশ্মীৰৰ বিষয়টো লৈ সমগ্ৰ বিশ্বতে ভাৰতৰ বিৰুদ্ধে যি জনমত সৃষ্টি হৈছিল সেয়া প্ৰয়াত বাজপেয়ীৰ প্ৰচেষ্টাতে প্ৰতিহত কৰাটো সম্ভৱ হৈছিল। তেওঁ আৰু কয় যে প্ৰয়াত বাজপেয়ীৰ অহৰহ প্ৰচেষ্টাৰ ফলত দেশখনে বিশ্বৰ ৰাজনীতিত সুকীয়া স্থান লাভ কৰাৰ লগতে দেশৰ অৰ্থনৈতিক অগ্ৰগতি ক্ষীপ্ৰগতিত আগুৱাই নিয়াটো সম্ভৱ হৈ উঠিছে। অপশক্তিৰ কোনো ধৰণৰ হেঁচাত সেও নামানি দেশৰ গৌৰৱ আৰু ঐতিহ্য অটুট ৰখাৰ বাবে বাজপেয়ীয়ে দেখুৱাই যোৱা পথ অনুধাৱন কৰি ভাৰতবাসী আজি বিশ্বৰ বুকুত নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে। প্ৰাৰ্থনা সভাত ভাষণ দি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে প্ৰয়াত বাজপেয়ীয়ে তেওঁৰ উৰেটো জীৱন দেশৰ জনসাধাৰণৰ কল্যাণৰ হকে উচৰ্গা কৰি গৈছে। তেওঁ লগতে কয় যে প্ৰয়াত অটল বিহাৰী বাজপেয়ীয়ে বাল্যকালৰে পৰাই দেশৰ জনসাধাৰণৰ কল্যাণৰ হকে চিন্তা চৰ্চা কৰিছিল আৰু সকলোকে দেশপ্ৰেমৰ আদৰ্শত উদ্বুদ্ধ হবলৈ অনুপ্ৰেৰণা যোগাইছিল। তেওঁ আৰু কয় যে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত বাজপেয়ীয়ে কেৱল এগৰাকী সুদক্ষ সাংসদেই নাছিল, বৰং তেওঁ দেশৰ সংসদীয় পৰম্পৰাৰ ঐতিহ্য বৰ্তাই ৰখাৰ ক্ষেত্ৰত সদায় অহোপুৰুষাৰ্থ কৰিছিল। এই সৰ্বদলীয় প্ৰাৰ্থনা সভাত অন্যান্য বিশিষ্ট ব্যক্তিসকলৰ উপৰিও ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, আৰ এছ এছৰ মুৰববী মোহন ভাগৱত, জ্যেষ্ঠ বিজেপি নেতা লালকৃষ্ণ আদৱানী, কংগ্ৰেছৰ নেতা গোলাম নবী আজাদ, নেশ্যনেল কনফাৰেন্সৰ ফাৰুক আব্দুল্লা, চি পি আইৰ নেতা ডি ৰাজা, টি ডি পিৰ নেতা মেহবুবা মুফতি, এন চি পিৰ তাৰিক আনোৱাৰ আৰু ভালেসংখ্যক কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত আছিল। আনহাতে অহা 23 আগষ্টত লক্ষ্ণৌত আন এখন সৰ্বদলীয় প্ৰাৰ্থনা সভা অনুষ্ঠিত কৰা হ'ব। মেঘালয়ৰ দক্ষিণ তুৰা আৰু ৰাণীকৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ বিয়লি অন্ত পৰিব। এই উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ বাবে আৰু এটা দিন বাকী থকা অৱস্থাত প্ৰাৰ্থীসকলে নিজ নিজ সমষ্টিত ভোটদাতা ৰাইজক আকৰ্ষিত কৰাৰ প্ৰচেষ্টা অধিক বঢ়াই তুলিছে। প্ৰাৰ্থীসকলে বিভিন্ন ঠাইত সভা সমিতি পাতি ৰেলী উলিয়াই ভোটদাতা ৰাইজক আকৰ্ষিত কৰাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখাৰ বিপৰীতে নিৰ্বাচনী পৰ্যবেক্ষকসকলেও এই নিৰ্বাচনী প্ৰক্ৰিয়াটো যাতে নিকা আৰু স্বচ্ছভাৱে সম্পন্ন কৰিব পৰা যায় তাৰ বাবে প্ৰাৰ্থীৰ নিৰ্বাচনী ব্যয়কে ধৰি বিভিন্ন বিষয়ৰ ওপৰত চোকা দৃষ্টি ৰাখিছে। কালি উপ মুখ্যমন্ত্ৰী প্ৰিষ্টন টিংচানৰ লগতে শাসনাধিষ্ঠিত এন পি চি পিৰ কেইবাগৰাকীও নেতাই ৰাণীকৰ সমষ্টিত দলৰ প্ৰাৰ্থী মাৰ্টিন এম ডংগৰ হৈ প্ৰচাৰ চলায়। আন আন দলীয় নেতাসকলে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ হৈ দক্ষিণ তুৰাত প্ৰচাৰ অভিযানত অংশ লয়। বিৰোধী কংগ্ৰেছ আৰু এন পি পিৰ মিত্ৰ দল ইউনাইটেড ডেমক্ৰেটিক পাৰ্টীয়েও ৰাণীকৰ সমষ্টিত প্ৰচাৰ অভিযান চলাইছে। উল্লেখযোগ্য যে কনৰাড চাংমাৰ বিধানসভাৰ সদস্য হিচাপে নিৰ্বাচিত হোৱাৰ পথ প্ৰশস্ত কৰি মুখ্যমন্ত্ৰীগৰাকীৰ ভগ্নী আগাথা চাংমাই দক্ষিণ তুৰা সমষ্টিত পদত্যাগ কৰাত আৰু বিধায়ক মাৰ্টিন এন ডাংগৈ ৰাণীকৰ আসনখনত পদত্যাগ কৰাত এই দুয়োখন আসনতে উপ নিৰ্বাচনৰ প্ৰয়োজন হৈছে। আনহাতে চৰকাৰী সূত্ৰই শ্বিলঙত প্ৰকাশ কৰা মতে এই উপ নিৰ্বাচনৰ বাবে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু আইন শৃংখলা ৰক্ষা কৰি নিৰ্বাচন শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰাৰ উদ্দেশ্যে যথেষ্ট সংখ্যক নিৰাপত্তাৰক্ষীও নিয়োগ কৰা হৈছে। ভূটানৰ পাহাৰত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত ওদালগুৰি জিলাৰ গলন্দী নদীৰ পানী হঠাৎ বাঢ়ি যোৱাত জিলাখনৰ বিস্তৃত অঞ্চল প্লাবিত হৈছে। বানপানীৰ ফলত পুৰণি থানা গাঁৱৰ এগৰাকী বাসিন্দা আনন্দিত চৌহানৰ মৃত্যু হৈছে বুলি আমাৰ সংবাদদাতাই জনাইছে। ওদালগুৰিৰ ওচৰৰ বাঢ়নী পানীয়ে নৈখনৰ স্লুইচ গেটখন ভঙাৰ ফলত অঞ্চলটোৰ বহুতো ঘৰ দুৱাৰ আৰু খেতিপথাৰ প্লাবিত হৈছে। চৰকাৰৰ নিৰ্দেশৰ বিপৰীতে পলমকৈ নিৰ্মাণ কৰাৰ ফলত মথাউৰিটো ভঙা বুলি অঞ্চলটোৰ ৰাইজে অভিযোগ তুলিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেৰালাৰ বানপানীৰ ফলত ক্ষতিগ্ৰস্ত হোৱা লোকসকলৰ প্ৰতি অসমৰ জনসাধাৰণৰ হৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে। অসম চৰকাৰৰ তৰফৰ পৰা কেৰালাক 3 কোটি টকা বানপানীৰ সাহায্য হিচাপে ইতিমধ্যে আগবঢ়োৱা হৈছে বুলি মুখ্যমন্ত্ৰী শ্ৰীসোণোৱালে প্ৰকাশ কৰিছে।
ৰাজ্যখনত খেতিপথাৰ জীৱ জন্তু সা সম্পত্তি আদি বিস্তৰ ক্ষতি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীয়ে এই সাহায্য প্ৰদানৰ কথা ঘোষণা কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে কেৰালাৰ বানত ক্ষতিগ্ৰস্ত লোকসকলৰ পুনৰ সংস্থাপনৰ বাবে যথেষ্ট ধনৰ প্ৰয়োজন আছে আৰু এই সাহায্যই যৎকিঞ্চিত উপকাৰ সাধিব বুলি তেওঁ আশা প্ৰকাশ কৰে। ৰাজ্যখনত কৰ্মসূত্ৰে বসবাস কৰি থকা অসমীয়া লোকসকল যদি বানাক্ৰান্ত এলেকাত আছে তেনেহলে এই সময়ত তেওঁলোকক ঘূৰি আহিবলৈ মুখ্যমন্ত্ৰীয়ে আহান জনায়। ছাৰ নমস্কাৰ। নমস্কাৰ, কওকচোন। ছাৰ, মোৰ গৰু পোৱালিটো গোবৰ দুদিনমানৰ পৰা বৰকৈ ঢিলা হৈ আছে। আচ্ছা। আৰু পেটটো ডাঙৰ হৈ আহিছে ছাৰ। এয়া পেলুৰ বাবে হৈছে। পোৱালিটোৰ বয়স কিমান? দুমাহ। পেলুৰ ঔষধ দিছেনে? নাই দিয়া ছাৰ। শুনক, গৰুৰ পোৱালিটোৰ প্ৰথম পালি পেলুৰ দৰৱ 21 দিনত কেতিয়াবা তাৰো আগতে আৰু তাৰ পিছত নিয়মীয়াকৈ খুৱাব লাগে। বুজিলো ছাৰ। ৰাষ্ট্ৰীয় পশুধন অভিযান, অসম। আপোনালোকে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মাহৰ 26 তাৰিখে আকাশবাণীযোগে তেওঁৰ মন কী বাত অনুষ্ঠানত দেশ বিদেশৰ লোকসকলৰ সৈতে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এইটো হ'ব শ্ৰীমোদীৰ 47 সংখ্যক মন কী বাত অনুষ্ঠান। এটা টুইটযোগে শ্ৰীমোদীয়ে কয় যে নৰেন্দ্ৰ মোদী এপ আৰু মাই গভ অপেন ফৰামৰ মাধ্যমেৰে সৰ্বসাধাৰণে নিজৰ পৰামৰ্শ তথা মনৰ ভাৱ প্ৰকাশ কৰিব পাৰিব। ৰাইজে 1800-11-7800 নিঃশুল্ক নম্বৰযোগেও প্ৰধানমন্ত্ৰীৰ বাবে নিজৰ বাৰ্তা হিন্দী অথবা ইংৰাজীত বাণীবদ্ধ কৰিব পাৰিব। ইয়াৰে কিছুমান বাণীবদ্ধ বাৰ্তা মন কী বাত অনুষ্ঠানযোগেও প্ৰচাৰ কৰা হ'ব পাৰে। ৰাইজে লগতে 1922 নম্বৰত মিছড কল দি SMSযোগে লাভ কৰা লিংকত প্ৰধানমন্ত্ৰীলৈ পৰামৰ্শ আগবঢ়াব পাৰে। সমগ্ৰ দেশৰ লগতে অসমতো আজি ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত ৰাজীৱ গান্ধীৰ 76 সংখ্যক জন্মবাৰ্ষিকী সদ্ভাৱনা দিৱস হিচাপে পালন কৰা হৈছে। এই দিৱসৰ সৈতে সংগতি ৰাখি দিছপুৰৰ ৰাজ্যিক সচিবালয়ৰ বিষয়া কৰ্মচাৰীসকলক মুখ্য সচিব TY দাসে শপত বাক্য পাঠ কৰোৱায়। শিৱসাগৰ উপায়ুক্তৰ কাৰ্যালয়তো আজি সদ্ভাৱনা দিৱস পালন কৰা হয়। সদ্ভাৱনা দিৱস উপলক্ষে শিৱসাগৰ চুকাফা ভৱনত আয়োজিত এখন সভাত সভাপতিত্ব কৰি দিয়া ভাষণত জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই সকলো ৰাইজৰ মাজত ঐক্য আৰু সম্প্ৰীতি অটুট ৰখাত গুৰুত্ব আৰোপ কৰে। অহা 23 আগষ্ট বৃহস্পতিবাৰে সন্ধিয়া 6:30 বজাত গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত কুশল কোঁৱৰ নাটখন পুনৰ মঞ্চস্থ কৰা হ'ব। নাটখনিৰ ৰচনা আৰু পৰিচালনা ভূপেন গোস্বামী। যোৱা 16 আগষ্টত নাটখন দ্বিতীয় দৰ্শনীৰ বাবে প্ৰদৰ্শন কৰাৰ কথা আছিল যদিও প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ বিয়োগত শোক প্ৰকাশ কৰি নাটখনৰ প্ৰদৰ্শন বাতিল কৰা হৈছিল। ইণ্ডোনেছিয়াৰ জাকাৰ্টাত চলি থকা 8ষ্টাদশ এছিয়ান গেমছত ভাৰতৰ শ্বুটাৰ দীপক কুমাৰে আজি এটা ৰূপৰ পদক অৰ্জন কৰিছে। এইটোকে লৈ শ্বুটিঙত ভাৰতে এতিয়ালৈকে 2টা পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমালৈ শেহতীয়াভাৱে অহা বাতৰি মতে মহিলাৰ মল্লযুদ্ধ শাখাত ভাৰতৰ বিনেশ ফোগটে আজি এটা সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। ইয়াকে লৈ ভাৰতে 2টা সোণৰ 1টা ৰূপৰ আৰু 1টা ব্ৰঞ্জৰ পদক অৰ্জন কৰাৰ লগতে আন কেতবোৰ খেলত যথেষ্ট অগ্ৰগতি লাভ কৰি আছে। দীপক কুমাৰে পুৰুষৰ 10 মিটাৰ এয়াৰ ৰাইফল শ্বুটিং শাখাত 247.7 পইণ্ট অৰ্জন কৰি ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হয়। আনহাতে ভাৰতৰ মহিলা কাবাডীৰ দলটোৱে 33.23 পইণ্টত থাইলেণ্ডক পৰাজিত কৰি পৰৱৰ্তী ৰাউণ্ডলৈ অগ্ৰসৰ হৈছে। নটিংহামত চলি থকা 3য় ক্ৰিকেট টেষ্টৰ আজি 2য় দিনা ভাৰতে ইংলেণ্ডৰ বিৰুদ্ধে শক্তিশালী স্থিতিত উপনীত হৈছে। 2য় ইনিংছত হাতত 8টা উইকেট বাকী থকা অৱস্থাত ভাৰত 381 ৰাণত আগবাঢ়ি আছে। ভাৰতৰ হৈ 2য় ইনিংছত চেতেশ্বৰ পূজাৰাই 66 ৰাণ আৰু বিৰাট কোহলীয়ে 62 ৰাণত বেট ধৰি আছে। ভাৰতে প্ৰথম ইনিংছত 329 ৰাণ কৰাৰ বিপৰীতে ইংলেণ্ডে প্ৰথম ইনিংছত 161 ৰাণহে সংগ্ৰহ কৰিছিল। ওদালগুৰি জিলাৰ পানেৰী থানাৰ অন্তৰ্গত খ্ৰীষ্টানপাৰাত আজি দুপৰীয়া সংঘটিত এটা পথ দুৰ্ঘটনাত 12টি শিশুসহ 37 জন লোক আহত হয়। হাতীগড় চাহ বাগিচাৰ পৰা পানেৰীলৈ 40 গৰাকী শিৱভক্তক কঢ়িয়াই নিয়া বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত বাগৰি পৰাত এই দুৰ্ঘটনা সংঘটিত হয়। শিশুকেইটিৰ লগতে আহতসকলক পানেৰী উপস্বাস্থ্য কেন্দ্ৰত চিকিৎসা প্ৰদান কৰি থকা হৈছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ অহোপুৰুষাৰ্থৰ ফলতেই সন্ত্ৰাসবাদৰ বিৰুদ্ধে সমগ্ৰ বিশ্বতে জনমত সৃষ্টি কৰাটো সম্ভৱ হৈ উঠা বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। মেঘালয়ৰ দক্ষিণ তুৰা আৰু ৰাণীগড় বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ সামৰণি। ওদালগুৰি জিলাত গলন্দী নদীৰ বাঢ়নী পানীৰ ফলত 1জন লোকৰ মৃত্যু, বিস্তৃত অঞ্চল প্লাবিত।
ইণ্ডোনেছিয়াৰ জাকাৰ্টাত চলি থকা অষ্টাদশ এছিয়ান গেমছত এতিয়ালৈকে ভাৰতৰ দুটা সোণৰ এটা ৰূপৰ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন আৰু নটিংহামত চলি থকা ইংলেণ্ডৰ বিৰুদ্ধে তৃতীয়খন ক্ৰিকেট টেষ্টত ভাৰত শক্তিশালী স্থিতিত। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।